আৰু এই মুহূৰ্তত এটা এই এনেকুৱা ধৰণৰ খবৰ যে কাইলৈ এখন বিশেষ বিয়া আছিলে আৰু সেই বিয়াখন আছিল তাজ ভিভান্তাত ইতিমধ্যে সকলোখিনি যা যোগাৰ প্ৰায়খিনি যা যোগাৰ হৈছিলে বুক কৰা হৈছিলে বিলাসী হোটেল বিয়াৰ বাবে আৰু সকলোখিনি এটা চিষ্টেমেটিকভাৱে আগবাঢ়ি গৈ আছিলে কিন্তু বিয়াখন কিন্তু কাইলৈ নহ'ব কাৰণটো কি যে কাৰণটো হৈছে এইটোৱে সেই বিয়াখনৰ যি দৰা কইনা আছিল সেই কইনাগৰাকী বৰ্তমান আছে কেন্দ্ৰীয় কাৰাগাৰৰ আলহী হৈ আৰু দৰাৰ কোনো সংসূত্ৰ নাই আপোনালোকে এই ফটোখন চালে গম পাব আৰু আমি যিখন ফটো দিছোঁ ইয়াত এয়া হৈছে ডি বি ষ্ট্ৰক ব্ৰকিঙৰ নামত প্ৰবঞ্চনাৰ জাল পেলোৱা দীপাংকৰ বৰ্মন আৰু দীপাংকৰ বৰ্মনে ইতিমধ্যে যিহেতু পলাতক হৈ আছে প্ৰায় 7,000 কোটি টকাৰ কেলেংকাৰী সংঘটিত কৰি বৰ্তমান দীপাংকৰ বৰ্মনৰ কোনো ধৰণৰ সংসূত্ৰ নাই আৰু সেইগৰাকী দীপাংকৰ বৰ্মনৰ কাইলৈ আছিল বিয়া 10 ছেপ্টেম্বৰৰ দিনটোত বিয়া আছিলে আৰু তাৰ বাবে বিলাসী তাজ ভিভান্তা হোটেল বুক কৰা হৈছিলে 10 ছেপ্টেম্বৰৰ সেই বিয়াৰ বাবে আৰু সেইগৰাকী দীপাংকৰ বৰ্মন যিহেতু এতিয়া পলাতক হৈ আছে সেইবাবে আৰু তেওঁৰ যিগৰাকী বাগদত্তা মনালিছা দাস যাৰ সৈতে তেওঁৰ বিবাহ হোৱাৰ কথা আছিল তেওঁৰ বাগদত্তা তেওঁ আছে বৰ্তমান কেন্দ্ৰীয় কাৰাগাৰৰ আলহী হৈ অৰ্থাৎ তেওঁ এতিয়া জেলত কইনা আছে জেলত আৰু দৰাৰ কোনো সংসূত্ৰ নাই গতিকে যিহেতু 19 আগষ্টৰ পৰাই দীপাংকৰ বৰ্মনৰ কোনো ধৰণৰ সংসূত্ৰ নোহোৱা হৈছে কোনো ধৰণৰ খা খবৰ নোহোৱা হৈছে এক প্ৰকাৰ তেওঁ পলাই আছে আৰু বৰ্তমান বৰ্হি ৰাজ্যত পলাই থকা বুলি জানিব পৰা গৈছে দীপাংকৰ বৰ্মন কিন্তু এতিয়ালৈকে আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই যিহেতু ৰাজ্যত ট্ৰেডিঙৰ নামত প্ৰবঞ্চনাৰ জাল পেলাই 23,000 দেশৰ সমগ্ৰ দেশৰ প্ৰায় 23,000 ক্লায়েণ্ট 3টা বছৰৰ ভিতৰত তেওঁ 23,000 ক্লায়েণ্ট তেওঁ গোটাইছিলে আৰু যিসকল লোকে এই মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ হাতত তুলি দিছিলে তেওঁলোকৰ 2,00,000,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 
হৈছে আৰু বিনিয়োগ কৰাৰ বাবে তেওঁলোকে হয়তো সেই টকা ডাবল কৰি তেওঁলোকে লাভ কৰিব কিন্তু তাৰ বিপৰীতে দেখা গ'ল যে মহাপ্ৰবঞ্চক দীপাংকৰ বৰমনে কিন্তু ডি বি ষ্টক ব্ৰকিং নামৰ সেই যি ট্ৰেডিং তেওঁ কোম্পানী তেওঁ খুলিছিলে তাৰ অন্তৰালত এই সকল লোক প্ৰায় 23,000 ক্লায়েণ্ট আছিলে দীপাংকৰ বৰমনৰ আৰু সেই সকল লোকৰ পৰা হাজাৰ হাজাৰ লাখ লাখ কোটি কোটি টকা হৰাথ কৰি হৰকাই পেলাই তেওঁ বিনিয়োগৰ নামত আচলতে নিজৰ যি ব্যক্তিগত জীৱন সেয়া তেওঁ অতি লাখ বিলাসেৰে তেওঁ কটাইছিলে আৰু যেতিয়া প্ৰায় যেতিয়া এই ঘটনাটো পোহৰলৈ আহিছিলে 19 আগষ্টৰ দিনটোত বহুকেইগৰাকী বিনিয়োগকাৰীয়ে তেওঁলোকৰ ধন পোৱা নাছিল আৰু যোৱা মে' মাহৰ পৰা যিসকল বিনিয়োগকাৰী আছিল তেওঁলোকে যেতিয়া তেওঁলোকৰ ধন পাব লগা ধন পোৱা নাছিল তেতিয়া সকলোৰে মনত প্ৰশ্ন উৎপন্ন হৈছিল তেওঁলোকে বাৰে বাৰে বৰা ছাৰ্ভিচত থকা তেওঁলোকৰ যি কাৰ্যালয় আছিল সেই কাৰ্যালয়লৈ আহিছিল আৰু 19 আগষ্টৰ দিনা কেইবাগৰাকীও বিনিয়োগকাৰীয়ে সেই তেওঁলোকৰ কাৰ্যালয়ত কৰ্মৰত কৰ্মচাৰীসকলক পিষ্টল দেখুৱাই ভাবুকি দিছিল আৰু তেওঁলোকক ভয় দেখুওৱা হৈছিল যে বিনিয়োগকাৰীসকলৰ তেওঁলোকৰ ধন ঘূৰাই দিব লাগে আৰু যেতিয়া এই কথাটো পোহৰলৈ আহিল সম্পূৰ্ণৰূপে সেইদিনাখনৰ পৰাই দীপাংকৰ বৰ্মনৰ কোনো ধৰণৰ সংসূত্ৰ নাই এক প্ৰকাৰ দীপাংকৰ বৰ্মন পলাতক তেওঁ পলাই গৈছে তেওঁ অসমত নাই বৰ্তমান তেওঁ বহিৰাজ্যত আন ৰাজ্যত তেওঁ আত্মগোপন কৰি আছে কিন্তু এতিয়ালৈকে তেওঁ কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই অসম আৰক্ষী আৰু সেইগৰাকী দীপাংকৰ বৰ্মনৰ আছিল 10 ছেপ্টেম্বৰত বিয়া আৰু যেতিয়া দীপাংকৰ বৰ্মনৰ তেওঁ পলাতক হৈ থাকিল তাৰপিছতে গোটানগৰত থকা তেওঁৰ যি ঘৰ আছিলে সেই ঘৰত বহুকেইগৰাকী বিনিয়োগকাৰীয়ে গৈ পিতৃ মাতৃক টকা বিচাৰি তেওঁলোকক বাৰে বাৰে আমনি কৰিছিলে আৰু তেওঁৰ যিগৰাকী বাগদত্তা আছিল মনালিছা দাস সেই মনালিছা দাসৰ খাৰঘুলিত থকা যি ঘৰ সেই খাৰঘুলিত থকা ঘৰলৈ গৈ মনালিছা দাসকো বহুকেইগৰাকী বিনিয়োগকাৰীয়ে বাৰে বাৰে গৈ পইচাৰ কথা কৈছিল টকা বিচাৰিছিলে আৰু তাৰপিছতে উপায়ন্তৰ হৈ মনালিছা দাসে আৰক্ষীৰ কাষ চাপিছিল আৰু পাণবজাৰ মহিলা আৰক্ষীৰ কাষ চাপি সকলোখিনি কথা তেওঁ কৈছিলে আৰু তাৰপিছতে যিহেতু সেই মনালিছা দাসক সেই বাগদত্তাক দীপাংকৰ বৰ্মনৰ বাগদত্তাগৰাকীক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰি বৰ্তমান তেওঁ আছে জেলত কেন্দ্ৰীয় গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত বৰ্তমান আলহী হৈ আছে দীপাংকৰ বৰ্মনৰ সেইগৰাকী বাগদত্তা মনালিছা দাস অৰ্থাৎ কইনা যিগৰাকী কইনা আছিল
যার বিয়া হবলগা আছিল যার হইতে দীপাঙ্কর বর্মনের 10 সেপ্টেম্বরের দিনটুত ইতিমধ্যে বিয়ার যা যোগার তেওঁলোকে প্রায় আরম্ভ করেছিল কারণ 10 সেপ্টেম্বর কাইলৈ দিনটুত তেওঁলোকর বিয়া আছিল আর সেইভাবে তেওঁলোকে সকলোখিনি যা যোগার প্রায় আরম্ভ করেছিল করেছিল বহুখিনি কাম আর এই বিলাসী তাজ ভিভান্তা হোটেল বুক করা হয়েছিল আর তারপরে যেহেতু এই ঘটনা এই যে কেলেঙ্কারির ঘটনা পোহরলে আহিল সেই ঘটনা পোহরলে অহার পিছতে এতিয়া দীপাঙ্কর বর্মন পলাতক অর্থাৎ দরা এতিয়াও পলাতক আর কইনা আছে জেলর ভিতর গতি এতিয়াও যেহেতু এই যে ঘটনা দীপাঙ্কর বর্মনের বিরুদ্ধে পল্টন বজার আরক্ষী থানাত প্রায় 200 অভিযোগকারী এজাহার দাখিল করেছে আর তারপর বহুলোকে 200খন এজাহার যেটা পড়ছে 200গী লোকে অভিযোগ দাখিল করেছে পল্টন বজার থানাত আর তারপর আরক্ষী বহুখিনি বিচার খুচার করেছিল বিশেষ গুয়াহাটির মাছমজিয়া দীপাঙ্কর বর্মনের বাহন উদ্ধার হয়েছিল কিন্তু দীপাঙ্কর বর্মনক করায়ত্ত করবলে সক্ষম নহল আরক্ষী যেহেতু দীপাঙ্কর বর্মনক করায়ত্ত করব নিল বাগদত্তা মনালিসা দাসক গ্রেপ্তার করে তেওঁক জেললৈ প্রেরণ করা হল আর কাইলৈ যেহেতু তেওঁলোকৰ সেই বিয়াখন আছিল বিবাহ অনুষ্ঠান আছিল সেই বিবাহ অনুষ্ঠান এতিয়া ফুটুকার ফেন হল কারণ কইনা আছে জেলত আর দীপাঙ্কর বর্মন দরা হয়েছে পলাতক গতি এই ধরনের যে কেলেঙ্কারি ঘটনা সংঘটিত করেছিল হয়তো ভবা নাছিল যে এয়া পোহরলে আহিব কারণ বহু লোকর 23,000 যেহেতু ক্লায়েন্ট আসলে আর সেই 23,000 ক্লায়েন্ট সমগ্র দেশের কেবল অসমরে নহয় দেশের বিভিন্ন প্রান্তর আন রাজ্যর ক্লায়েন্টেও দীপাঙ্কর বর্মনের ডিবি স্টক ব্রোকিংত বিনিয়োগ করেছিল বহু কোটি কোটি টাকা বিনিয়োগ করেছিল আর এই ঘটনা পোহরলে অহার পিছতে বর্হি রাজ্যেরপরাও কেবাগী বিনিয়োগকারী গুয়াহাটিলে আহিছিল দীপাঙ্কর বর্মনক বিচারি কিন্তু দীপাঙ্কর বর্মন যেহেতু নাছিল পলাতক এটা সকলো চিন্তিত হয়ে পড়েছে যে তেওঁলোকৰ সেই মূল্যবান ধন তেওঁলোকৰ সাঁচতীয়া ধন কোটি কোটি টাকা ঘূৰাই পাবনে নাই কারণ পলাতক দীপাঙ্কর বর্মনের এতিয়ালৈকে কোনো ধরনের সংসূত্র উলিয়াবলে সক্ষম হওয়া নাই আর এতিয়াও গোটানগরত থাকা দীপাঙ্কর বর্মনের যদি বাসগৃহ আছে তাত পিতৃ মাতৃ থাকে সেই পিতৃ মাতৃক বহু কেইগৰাকী বিনিয়োগকারীয়ে চিন্তিত হয়ে পিতৃ মাতৃক বহুখিনি আমনি করেছিল বা ঘর গৈ পেলাই আবদ্ধ করে রাখিছিল কি জানি পিতৃ মাতৃর সঙ্গে পুত্রই যোগাযোগ যিকোনো প্রকারে করবলে চেষ্টা করব হয়তো তেনেকৈ কি জানি দীপাঙ্কর বর্মন কত আছে সেই জানিব পৰা যাব সেই ধরনের বহু কেগী বিনিয়োগকারী ঘর গৈ পেলায় পিতৃ মাতৃক আবদ্ধ করে তাতে অবস্থান করে আসে কেইবাদিনও আর তারপরে এই খবর যেটা বাতরি প্রকাশ পাইছিল তারপরে আরক্ষী এতিয়ালৈকে আজিলৈকে সেই ঘরট পহরা দি থাকিবলগা হৈছে গোটানগর যে বাসগৃহ তাত পহরা দি থাকিবলগা হৈছে কিন্তু দীপাঙ্কর বর্মনের কোনো কিন্তু সংসূত্র উলিয়াবলে সক্ষম হওয়া নাই আরক্ষী এতিয়ালৈকে এই যেহেতু 4,000 কোটি টাকা প্রথমতে জানিবা গৈছিল যে মুঠ 4,000 কোটি টাকার কেলেঙ্কারি সংঘটিত করেছে দীপাঙ্কর বর্মনে কিন্তু তারপর যেতিয়া বিনিয়োগকারীর সংখ্যা বাড়ি গৈ থাকিল যেতিয়া আর নতুন নতুন লোকে কবলে ধরলে বিনিয়োগ করেছিল ডিবি স্টক ব্রোকিংত জানিবা মতে শেহতীয়াকৈ যে 7,000 কোটি টাকার কেলেঙ্কারি করেছে দীপাঙ্কর বর্মনে আর সেই 7,000 কোটি টকীয় কেলেঙ্কারি করা দীপাঙ্কর বর্মনে ইমানেই লাহবিলাহর জীবন কটাইছিল যে ব্রেকফাস্ট যদি জম্মুত করেছিল লাঞ্চ করেছিল হায়দ্রাবাদত আর দিল্লীত ডিনার করেছিল আর তেনেকা ধরনের একটা লাহবিলাহর জীবন পার করেছিল এই মহাপ্রবঞ্চক দীপাঙ্কর বর্মনে আনের টকালে বিনিয়োগকারীর টকালে এই ধরনের একটা লাহবিলাহপূর্ণ জীবন পার করে আসিল আর তারপরে যেটা এই ঘটনা পোহরলে আহিলে এই কেলেঙ্কারির কথা পোহরলে আহিলে সেই দীপাঙ্কর বর্মন এতিয়া কোত পলাতক হয়ে আছে দীপাঙ্কর বর্মন আর সেই দীপাঙ্কর বর্মনরে যেহেতু এই 10 সেপ্টেম্বর আছিল বিয়া আর বিয়ার বাবে বুক করা হয়েছিল তাজ ভিভান্তা হোটেল এতিয়া দীপাঙ্কর বর্মন দরা আছে পলাতক হয়ে আর কইনা আছে জেলত গতি এতিয়াও যেহেতু এই ঘটনার তদন্ত এতিয়াও চলি আছে আর ইতিমধ্যে বিশাল সুমি কাণ্ড হোক বা দীপাঙ্কর বর্মন হোক বা স্বপ্ননীলর যর ঘটনা বা শেহতীয়াকৈ মাইনাও ব্রহ্ম বলে এগারী মহিলায় 100 কোটি টাকার যে কেলেঙ্কারি করেছে ইটোর পিছত সিটো ঘটনা প্রত্যেক দিনে আপনাদের আচরিত হব যে প্রত্যেক দিনেই নতুন নতুন একটা কাহিনী পোহরলে আহি আছে শেহতীয়াকৈ আজি পোহরলে আহিছে মাইনাও ব্রহ্ম নামের এগারী মহিলার এই ধরনের ট্রেডিংয়ের নামত করা প্রবঞ্চনার কাহিনী পোহরলে
আহিছে গটিকে ইটোৰ পিছত হিটো প্ৰবঞ্চনাৰ কাহিনী পুহৰলে আহি আছে আৰু এই সমগ্র প্ৰবঞ্চনাৰ এই যে তদন্ত কৰিবলৈ হেহতিয়া কৈ মুখ্যমন্ত্ৰী এখন এছআইটি গঠন কৰিছে যাৰ দায়িত্ব দিয়া হৈছে সিআইডিৰ সংযুক্ত পৰাহৰক ডিআইজি তেওঁক দিয়া হৈছে দায়িত্ব আৰু গতিকে এছআইটি গঠন কৰি এছআইটিয়ে এতিয়া তদন্ত কৰিব সুমি বিশালৰ বিশেষকৈ প্ৰথমে ডিব্ৰুগড়ৰ যিটো সুমি বিশালৰ কেলেংকাৰী সেই তাৰ তদন্ত কৰিব আৰু হয়তো তাৰ পাছতে দীপাংকৰ বৰ্মনৰ কু বিচাৰি আৰক্ষীয়ে এতিয়াও অভিযান চলাই আছে আৰু সকলোৱে বিচাৰিছে যে শীঘ্ৰে বা সোনকালে আৰক্ষীৰ হাতত পৰক দীপাংকৰ বৰ্মন বিশেষকৈ যিসকল বিনিয়োগকাৰী আছে তেওঁলোকে বিচাৰিছে যে তেওঁলোকৰ ধন ঘূৰাই পাবনে নাই তেওঁলোকে সেই দীপাংকৰ বৰ্মনক বিনিয়োগ কৰিবলৈ দিয়া সেই ধন তেওঁলোকে কেনেদৰে ঘূৰাই পাব তাক লৈ এতিয়া সকলো শংকিত হৈ আছে সেইসকল আৰু আমি ইতিমধ্যে কৈছোঁ যে অলপ নহয় 23,000 বিনিয়োগকাৰী আছিল দীপাংকৰ বৰ্মনৰ সেই ডি বি ষ্টক ব্ৰকিঙত আৰু সেই 23,000 কেৱল অসমৰে নহয় সমগ্ৰ দেশৰ 23,000 সেই বিনিয়োগকাৰীৰ এতিয়া মহা টেনচন তেওঁলোকৰ চিন্তা সেই চিন্তা যে দীপাংকৰ বৰ্মন ক'ত পলাল এই 7,000 কোটি টকাৰ যি কেলেংকাৰী সেই কেলেংকাৰী কৰি ক'ত পলাল দীপাংকৰ বৰ্মন আনকি জীৱনৰ এটা গুৰুত্বপূৰ্ণ দিন বিবাহৰ দিন আছিল 10 ছেপ্টেম্বৰৰ দিনটো আৰু সেই দিনটোত এতিয়া পলাতক হৈ থাকিব লগা হৈছে দৰা দীপাংকৰ বৰ্মন আৰু তেওঁৰ বাগদত্তা যি কইনা তেওঁ এতিয়া থাকিব লগা হৈছে জেলৰ কলা কোঠৰীৰ ভিতৰত গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ এতিয়া আলহী হৈ আছে দীপাংকৰ বৰ্মনৰ বাগদত্তা মনালিছা দাস গতিকে এই সন্দৰ্ভত কি থাকে আপডেট দীপাংকৰ বৰ্মন কেতিয়া আৰক্ষীৰ জালত পৰিব কি ধৰণে ইয়াৰ তদন্ত প্ৰক্ৰিয়া চলি আছে সেই সকলোখিনি আপডেট আমি আপোনালোকক দি যাম পৰৱৰ্তী আপডেট কি হ'ব আমি সেয়া জনাই যাম আৰু এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আৰু আপোনালোকে কমেণ্ট কৰিব পাৰিব যদি কিবা কমেণ্ট কৰিব বিচাৰে ধন্যবাদ